পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছোঁ উৎপল কুমাৰ দাসে এতিয়া প্ৰধান বাতৰিসমূহ হ'ল ষোল্ল জানুৱাৰীৰ পৰা কভিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে অসমত দুই লাখ চাৰি হাজাৰ পালি প্ৰতিষেধক মজুত আজি মাঘ বিহুৰ উৰুকা হেঁপাহৰ ভোগালী বিহুক আদৰাৰ লগতে সমূহীয়া ভোজৰ বাবে ৰাজ্যজুৰি জনসাধাৰণৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা যুৱশক্তিক অপব্যয় নকৰি ৰাষ্ট্ৰ নিৰ্মাণৰ কামত প্ৰয়োগ কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ যুৱ প্ৰজন্মৰ প্ৰতি আহ্বান অসমকে ধৰি দেশৰ পাঁচখন ৰাজ্যত হ'বলগীয়া আসন্ন বিধানসভা নিৰ্বাচনৰ প্ৰস্তুতি সন্দৰ্ভত দেশৰ নিৰ্বাচন আয়োগ আৰু কেন্দ্ৰীয় গৃহ সচিবৰ মাজত গুৰুত্বপূৰ্ণ বৈঠক আৰু পাঠশালাৰ মদন ৰাওতা নগৰক সদৰ হিচাপে লৈ বজালিক ৰাজ্যৰ চৌত্ৰিছ সংখ্যক জিলা ঘোষণাৰে আনুষ্ঠানিক অধিসূচনা দেশৰ অন্যান্য ঠাইৰ লগতে অসমতো অহা ষোল্ল জানুৱাৰীৰ পৰা কোৱিড নাইণ্টিনৰ প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব কালি স্পাইচ জেটৰ বিশেষ বিমানযোগে পুনেৰ চিৰাম ইনষ্টিটিউট অব ইণ্ডিয়াৰ পৰা বিছটা বাকচত অসম আৰু মেঘালয়ৰ বাবে কোভিশ্বিল্ড প্ৰতিষেধক কঢ়িয়াই অনা হয় প্ৰতিটো বাকচত বাৰ হাজাৰ পালিকৈ প্ৰতিষেধক আছে ইয়াৰে গুৱাহাটীত সোতৰটা বাকচ অৰ্থাৎ দুই লাখ চাৰি হাজাৰ পালি ৰখা হৈছে আৰু তিনিটা বাকচ মেঘালয়লৈ প্ৰেৰণ কৰা হৈছে চৰকাৰী সূত্ৰই প্ৰকাশ কৰা মতে অসমৰ চৌসত্তৰটা কেন্দ্ৰত প্ৰথম দিনটোত সাত হাজাৰ চাৰিশ স্বাস্থ্যকৰ্মীক প্ৰতিষেধক প্ৰদান কৰা হ'ব অৰ্থাৎ প্ৰতিটো স্থানতে এশগৰাকীকৈ লোকৰ প্ৰতিষেধকৰ পালিসমূহ আজিৰ পৰা ৰাজ্যখনৰ বিভিন্ন জিলালৈ প্ৰেৰণ কৰা হ'ব উল্লেখযোগ্য যে প্ৰতিষেধক প্ৰদানৰ আখৰামূলক অনুশীলনৰ লগতে স্বাস্থ্য বিভাগে ইতিমধ্যে নাৰ্ছসকলক প্ৰশিক্ষণ প্ৰদান কৰিছে প্ৰথম পৰ্যায়ৰ ডেৰ লাখ স্বাস্থ্যকৰ্মী আৰু কোৱিড বিৰোধী যুঁজখনত সন্মুখৰ পৰা যুঁজ দিয়া ব্যক্তিসকলক প্ৰতিষেধক প্ৰদান কৰা হ'ব আজি ভোগালী বিহুৰ উৰুকা কোৱিডৰ ভয়াৱহ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত বিগত সময়ছোৱাত ৰঙালী বিহুকে ধৰি উৎসৱ পাৰ্বণসমূহ বাধ্যবাধকতাৰ মাজত পালন কৰিবলগীয়া হোৱাৰ পৰিপ্ৰেক্ষিতত অসমীয়াৰ হেঁপাহৰ ভোগালী বিহুক কেন্দ্ৰ কৰি জনসাধাৰণৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে ৰাজ্যৰ বিভিন্ন ঠাইত উৰুকাৰ বাবে সমূহীয়া ভোজৰ আয়োজন কৰাৰ লগতে ভিন ভিন আৰ্হিৰে ভেলাঘৰ সাজি উলিওৱা বুলি আমাৰ সংবাদদাতাসকলে জানিবলৈ দিছে উৰুকাৰ ভোজৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ বজাৰসমূহতো আজি দোকমোকালিৰে পৰা ব্যাপক ভিৰ পৰিলক্ষিত হৈছে ঘাটৰ পৰাই পচন্দৰ মাছটো সংগ্ৰহ কৰাৰ পৰা আৰম্ভ কৰি ভোগালীৰ ভোজৰ বাবে প্ৰয়োজনীয় সকলো সামগ্ৰী গোটাই অনাৰ বাবে গাঁৱে ভূঞে নগৰে চহৰে পুৱাৰে পৰাই ৰাইজে হেতা ওপৰা লগাইছে আনহাতে দেশৰ কেইবাখনো ৰাজ্যত পক্ষী জ্বৰৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত বহিঃৰাজ্যৰ পৰা কুকুৰা আমদানিৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে যদিও অসমত এতিয়াও এই ৰোগৰ সংক্ৰমণ নোহোৱাৰ ফলত থলুৱা হাঁহ কুকুৰাৰ বজাৰত কোনো হানি বিঘিনি ঘটা নাই তদুপৰি গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন ঠাইৰ বজাৰসমূহত পিঠা পনা দৈ ক্ৰীম চিৰা গুড় আদিৰ লগতে ভিন ভিন তৰহৰ আলু কচু আদিও উভয় নদী হৈ পৰিছে একেদৰে প্ৰতিটো পৰিয়ালতে জীয়ৰী বোৱাৰীসকলে পিঠা পনা প্ৰস্তুত কৰি অতিথিক আপ্যায়নৰ যৌ যা কৰিছে ভোগালী বিহু উপলক্ষে ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে ৰাজ্যবাসীক শুভেচ্ছা জনাই এই উৎসৱে ৰাজ্যবাসীৰ মাজত ঐক্য সম্প্ৰীতিৰ বান্ধোন সুদৃঢ় কৰিব বুলি আশা প্ৰকাশ কৰে আনহাতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও ভোগালী বিহু উপলক্ষে ৰাজ্যবাসীক শুভেচ্ছা জনাইছে এটা শুভেচ্ছা বাৰ্তাত শ্ৰীসোণোৱালে কয় যে এই উৎসৱে আমাৰ কৰ্মদক্ষতা বৃদ্ধি কৰাৰ লগতে কৃষি অৰ্থনীতি শক্তিশালী কৰাৰ বাবে সকলোকে অনুপ্ৰেৰণা যোগাব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে যুৱশক্তিক মহাশক্তি বুলি উল্লেখ কৰি ইয়াক অপব্যয় নকৰি ৰাষ্ট্ৰ নিৰ্মাণৰ কামত প্ৰয়োগ কৰিবলৈ যুৱক যুৱতীসকলৰ প্ৰতি আহান জনাইছে প্ৰজ্ঞা ফাউণ্ডেশ্যনৰ উদ্যোগত কালি গুৱাহাটীত অনুষ্ঠিত যুৱ নেতৃত্ব সমাৰোহত অংশ লৈ শ্ৰীসোণোৱালে এই আহান জনায় তেওঁ কয় যে দুহেজাৰ চৈধ্য চনৰ পৰা কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰি অহা প্ৰতিখন ৰাষ্ট্ৰীয় আঁচনিতে যুৱক যুৱতীসকলৰ সবলীকৰণৰ দিশত সৰ্বাধিক গুৰুত্ব আৰোপ কৰা হৈছে অসমৰ যুৱক যুৱতীসকলৰ মাজত অপাৰ সম্ভাৱনা নিহিত হৈ আছে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে ৰাট্টৰ বাবে সমৰ্পিত হৈ সততা নিষ্ঠাৰে কাম কৰিবলৈ সকলোৰে প্ৰতি আহান জনায় তেওঁ কয় যে যুৱ বয়স অসাধ্য সাধনৰ সময় এই শক্তিৰ সু প্ৰয়োগ কৰিবলৈ তেওঁ যুৱ প্ৰজন্মৰ প্ৰতি আহ্বান জনায় কেন্দ্ৰীয় চৰকাৰে দেশৰ কৃষকসকলক প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ সুবিধাসমূহৰ জৰিয়তে লাভান্বিত হৈ আমনিৰ্ভৰ হোৱাৰ বাবে আহান জনাইছে কেন্দ্ৰীয় কৃষি মন্ত্ৰালয়ে এখন বিজ্ঞপ্তিত প্ৰকাশ কৰা মতে কেন্দ্ৰীয় চৰকাৰৰ ধ্বজাবাহী এই শস্য বীমা আঁচনি প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত এতিয়ালৈকে কৃষকসকলক নব্বৈ হাজাৰ কোটি টকা প্ৰদান কৰা হৈছে উল্লেখযোগ্য যে দুহেজাৰ ষোল্ল চনৰ আজিৰ দিনটোতে শুভাৰম্ভ কৰা এই আঁচনিখনে সফলতাৰে পাঁচটা বছৰ সম্পূৰ্ণ কৰিলে উচ্চতম ন্যায়ালয়ে পৰৱৰ্তী নিৰ্দেশ নিদিয়ালৈকে তিনিখন কৃষি আইনৰ ৰূপায়ণৰ ক্ষেত্ৰত স্থগিতাদেশ জাৰি কৰিছে ন্যায়ালয়ে লগতে কেন্দ্ৰীয় চৰকাৰ আৰু কৃষক সংগঠনসমূহৰ মাজত আলোচনাৰ মাধ্যমেৰে বিষয়টোৰ সমাধান সূত্ৰ উলিওৱাৰ বাবে কৃষি বিশেষজ্ঞক লৈ এখন সমিতি গঠন কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে কৈছে যে ফলপ্ৰসূ উপায়েৰে এই সমস্যা সমাধানৰ প্ৰয়াস চলোৱা হৈছে আৰু আইনকেইখন বাতিল কৰাৰ ক্ষমতাও ন্যায়ালয়ৰ আছে শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব দেশৰ নিৰ্বাচন আয়োগ আৰু কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লাৰ মাজত কালি এখন বৈঠক সম্পন্ন হয় নিৰ্বাচন সদনত আয়োজিত এই বৈঠকত উভয় পক্ষই অসম কেৰালা তামিলনাডু পশ্চিমবংগ আৰু কেন্দ্ৰীয় শাসিত অঞ্চল পুডুচেৰীৰ আসন্ন বিধানসভা নিৰ্বাচনৰ প্ৰস্তুতি সন্দৰ্ভত মত বিনিময় কৰে এই বৈঠকত নিৰ্বাচনৰ বাবে প্ৰয়োজনীয় কেন্দ্ৰীয় সশস্ত্ৰ আৰক্ষী বাহিনীকে ধৰি বিভিন্ন বিষয় লৈ আলোচনা কৰা হয় উল্লেখযোগ্য যে বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন আয়োগৰ প্ৰতিনিধি দলে ইতিমধ্যে অসমকে ধৰি নিৰ্বাচন হ'বলগীয়া ৰাজ্যসমূহ ভ্ৰমণ কৰে সাম্প্ৰতিক প্ৰেক্ষাপটত অহা মাৰ্চ এপ্ৰিল মাহৰ ভিতৰতে এই ৰাজ্যকেইখনত বিধানসভাৰ নিৰ্বাচন সম্পন্ন হোৱাৰ সম্ভাৱনা প্ৰকাশ পাইছে বজালীক ৰাজ্যৰ চৌত্ৰিছ সংখ্যক জিলা হিচাপে ঘোষণা কৰি কালি আনুষ্ঠানিক অধিসূচনা জাৰি কৰা হৈছে ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে কালি ৰাজ্য চৰকাৰৰ এই সম্পৰ্কীয় প্ৰস্তাৱত অনুমোদন জনায় পাঠশালাৰ মদন ৰাওতা নগৰ নৱগঠিত জিলাখনৰ সদৰ হ'ব ইয়াৰ পূৰ্বে বজালী বৰপেটা জিলাৰ এটা মহকুমা আছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে অসম বিধানসভাৰ বিৰোধী দলপতিৰ মৰ্যাদা কৰ্তনৰ নিৰ্দেশত স্থগিতাদেশ জাৰি বিধানসভাৰ বিৰোধী দলপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা দেৱব্ৰত শইকীয়াৰ এই মৰ্যাদা কৰ্তন কৰি যোৱা এক জানুৱাৰীত অসম বিধানসভাৰ সচিবে জাৰি কৰাৰ নিৰ্দেশনাক প্ৰত্যাহ্বান জনাই শ্ৰীশইকীয়াই দাখিল কৰা এখন লেখ আবেদনৰ শুনানি গ্ৰহণ কৰি উচ্চ ন্যায়ালয়ৰ এখন এজনীয়া বিচাৰপীঠে কালি এই ক্ষেত্ৰত স্থগিতাদেশ জাৰি কৰে ন্যায়ালয়ে এই সন্দৰ্ভত ৰাজ্য চৰকাৰৰ সংশ্লিষ্ট পক্ষসমূহলৈ ইতিমধ্যে জাননীও জাৰি কৰিছে বিশিষ্ট লোকশিল্পী দেৱকান্ত শইকীয়ালৈ দুহেজাৰ বিশ বৰ্ষৰ বকুল বন বঁটা আগবঢ়োৱা হৈছে অসমীয়া সংস্কৃতিৰ একনিষ্ঠ সাধক বিভিন্ন প্ৰকাৰৰ লোকগীত লোকবাদ্যৰ ওজা নগাঁও জিলাৰ জামুগুৰি নিবাসী শ্ৰী শইকীয়াক অহা সাতাইছ ফেব্ৰুৱাৰীত যোৰহাট জিলা সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যালয়ত এই বঁটা প্ৰদান কৰা হ'ব এই বঁটাত আছে এখন ফলক প্ৰশস্তি পত্ৰ আৰু নগদ দহ হাজাৰ টকা উল্লেখযোগ্য যে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি আনন্দ চন্দ্ৰ বৰুৱাৰ সোঁৱৰণত বকুল বন ন্যাসে প্ৰতি বছৰে বকুল বন বঁটা প্ৰদান কৰি আহিছে এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে মৰমী কাশ্যপে গুৱাহাটী পালেহি বহুকাংক্ষিত কভিশ্বিল্ড ভেকচিন অসমলৈ আহিল দুই লাখ বিশ হাজাৰ প্ৰতিষেধক উৰুকাৰ উপহাৰ গুৱাহাটীত ভেকচিন আদি ভিন ভিন শিৰোনামেৰে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহে কোৱিড নাইণ্টিনৰ ভেকচিন অসম আহি পোৱাৰ বাতৰি প্ৰকাশ কৰিছে কাকতসমূহে আজি ভোগালী বিহুৰ উৰুকা উপলক্ষে ৰাজ্যবাসীৰ মাজত ব্যাপক উৎসাহ উদ্দীপনাৰ সৃষ্টি হোৱাৰ বাতৰিও আলোকচিত্ৰসহ প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত উচ্চতম ন্যায়ালয়ে তিনিখন কৃষি আইন স্থগিত ৰখাৰ নিৰ্দেশ দিয়াৰ বাতৰি দৈনিক অসম কাকতে মুখ্য বাতৰিৰূপে পৰিৱেশন কৰিছে অহা সাতাইছ জানুৱাৰীৰ পৰা চাৰিটা পৰ্যায়ত চকাবন্ধ মটৰ শ্ৰমিক সংগঠনৰ যৌথ মঞ্চৰ ঘোষণাৰ এই বাতৰি নিয়মীয়া বাৰ্তা কাকতে প্ৰকাশ কৰিছে হোৱাটছআপ এৰি চিগনেল নামৰ এটা অনলাইন মেছেজিং এপৰ প্ৰতি নৱপ্ৰজন্মৰ আকৰ্ষণ বৃদ্ধি হোৱাৰ বাতৰি এটা আমাৰ অসম কাকতে প্ৰকাশ কৰিছে আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে বিধায়ক দেৱব্ৰত শইকীয়াৰ বিৰোধী দলপতিৰ মৰ্যাদা কৰ্তনৰ স্থগিতাদেশ ৰাজ্যত মাৰ্চৰ পৰা বিদ্যুৎ চালিত ৰেল ইত্যাদি এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন ষোল্ল জানুৱাৰীৰ পৰা কোৱিড নাইণ্টিন প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে অসমত দুই লাখ চাৰি হাজাৰ পালি প্ৰতিষেধক মজুত আজি মাঘ বিহুৰ উৰুকা হেঁপাহৰ ভোগালী বিহুক আদৰাৰ লগতে সমূহীয়া ভোজৰ বাবে ৰাজ্যজুৰি জনসাধাৰণৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা যুৱশক্তিক অপব্যয় নকৰি ৰাট্ট নিৰ্মাণৰ কামত প্ৰয়োগ কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ যুৱ প্ৰজন্মৰ প্ৰতি আহান অসমকে ধৰি দেশৰ পাঁচখন ৰাজ্যত হ'বলগীয়া আসন্ন বিধানসভা নিৰ্বাচনৰ প্ৰস্তুতি সন্দৰ্ভত দেশৰ নিৰ্বাচন আয়োগ আৰু কেন্দ্ৰীয় গৃহ সচিবৰ মাজত গুৰুত্বপূৰ্ণ বৈঠক আৰু পাঠশালাৰ মদন ৰাউতা নগৰক সদৰ হিচাপে লৈ বজালিক ৰাজ্যৰ চৌত্ৰিছ সংখ্যক জিলা ঘোষণাৰে আনুষ্ঠানিক অধিসূচনা বাতৰি শেষ কৰাৰ পূৰ্বে কওঁ মাস্ক পৰিধান কৰক হাত ধুৱাকক আৰু পৰস্পৰৰ মাজত কমেও দুগজ দূৰত্ব বৰ্তাই ৰাখক কোৱিডক পৰাজিত কৰক আমাৰ পুৱাৰঞ্চলিক বাতৰি ইমানতে শেষ হ'ল নমস্কাৰ